আজি এটা নতুন বস্তু বনাম কুজি থেকেৰাৰ গুটিটো ভাত দি ভাজি মিঠা বনাই কেনেকৈ খায় या কুজি থেকেৰা কাটিলো या গুটিবিলাক উলালে या গুটিখিনি আজি এটা নতুন বস্তু বনাম আপোনালোকে খাই চাব বৰ ধুনীয়া হ'ব প্ৰথমতে গুটিখিনি লৈ লৈছো এতিয়া গেছটো জ্বলাই ললো থেকেৰা গুটিখিনি লৈছো ইয়াতে আমি এতিয়া অকমান তেল দিম অকনমান মিঠি গুটি দিম মিঠি গুটিটা ফুটাৰ পিছতে ইয়াতে গেছটো কমাই দিব অকণমান নিমখ দিব অকণমান হালধি দিব ইয়াতে অকণমান পানী দি দিব পানী দিয়াৰ পিছতে গেছটো বঢ়াই দিব পানীখিনি শুকাই গ'ল এই গুটিখিনি সিজি গৈছে এতিয়া ইয়াতে আমি কি কৰিম ভাত দিম অনা ভাত অকণ ভাত দিব লাগিব যদি সৰহকৈ ইচ্ছা কৰে তেতিয়া আপুনি সৰহকৈও দিব পাৰে ভাত নিজৰ ইচ্ছাৰ ওপৰত কথা অকণমান পানী দি দিব গেছটো বঢ়াই ৰাখিব তাৰপিছত এতিয়া ইয়াত আন্দাজ মতে আপোনালোকে যদি চেনি সোৱাদটো বেছিকৈ খায় মিঠাটো তেতিয়াহ'লে মিঠা বেছিকৈ দিব পাৰে গুড় দিব গুড় অকণমান সৰহকৈ দি দিব গুড় দিয়াৰ লগে লগে ৰংটো সলনি হৈ আহিব তেনেকৈ লৰাই থাকিব লাগিব গেছটো হাই কৰি ল'ব অকণমান বেছিকৈ দিব টেঙাটো উতলি থাকিলে গুটিটোৰ পৰা টেঙা ওলাব গতিকে টেঙাটো ওলাব নহ'লে গুড় অকণ বেছিকৈ দিব পানী শুকাই আহিলে গুড় গলি পেলাই মিলি গ'ল ইয়াৰ লগত এতিয়া ক্ৰমান্বয়ে এইটো ডাঠ লাগিব এতিয়া অফ কৰি দিম গেছটো গেছ অফ কৰি দিলোঁ থেকেৰা গুটি ভাত আৰু গুড় দি ভজা হৈ গৈছে এতিয়া আমি খাব পাৰিম ভাতৰ লগত খাবলৈ খুব ভাল হয় গৰম দিনত আৰু পেটৰ কাৰণে ভাল আপোনালোকে এবাৰ বনাই খাব ভিডিঅ'টো চাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব